প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে কাজি নেমুৰ আচাৰৰ ৰেচিপি এটা লৈ আহিছোঁ। এই আচাৰৰ ৰেচিপিটো একেবাৰে সহজ হয় আৰু খাবলৈ খুবেই ভাল হয়। এই পদ্ধতিত যদি আপোনালোকে কাজি নেমুৰ আচাৰ বনায় তেনেহ'লে বছৰ ধৰি সংৰক্ষণ কৰিব পাৰিব। আহকচোন তেতিয়াহ'লে আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। আচাৰৰ বাবে মই ইয়াত পকা নেমু লৈছোঁ, এয়া দেখিছেই। কেইটামান নেমু ল'লোঁ। আপোনালোকে আচাৰ যিমান বনাব বিচাৰে সেইমতে লৈ ল'ব। আৰু নেমুখিনি ভালকৈ ধুই ৰ'দত শুকাই ল'ব পাৰে বা পানীখিনি চাফা কাপোৰে মুচি ল'ব। ইয়াত যাতে অকণো পানী লাগি নাথাকে সেইটো মন কৰিব। এতিয়া মই এনেদৰে এটা জোখত নেমুখিনি কাটি ল'ম। মই যিখিনি নেমু লৈছোঁ বৰ বেছি গুটি নাই, ইয়াত দুই এটাহে ওলাইছে। মই গুটিখিনি আঁতৰাই লৈছোঁ। এতিয়া মই গোটেই নেমুকেইটা ভিডিঅ'ত দেখুওৱাৰ দৰে এনেকৈ কাটি ল'ম। আপোনালোকে টুকুৰাটো নিজৰ হিচাপত কাটি ল'ব, কিমানখিনি ডাঙৰ বা সৰু কৰে। মোৰ নেমুখিনি কাটি লোৱা হৈ গ'ল। এতিয়া ইয়াত নিমখ আৰু হালধি মিহলাই ল'ম আৰু এখন হেতাৰে ভালকৈ লৰাই ল'ম। যিখন হেতা ব্যৱহাৰ কৰিব শুকান হেতা এখন ল'ব। আচাৰ বনাওঁতে সাৱধানে বনাব, ইয়াত যাতে অকণো পানী নালাগে। পানীৰ ভাৱ যদি থাকি যায় তেতিয়াহ'লে আচাৰ সোনকালে বেয়া হৈ যায়, সেই কথাটো মন কৰিব। এয়া মই জোখমতে নিমখ দিলোঁ আৰু লগতে দি দিছোঁ হালধি। প্ৰথমতে বেছিকৈ দিয়া নাই, পিছত আমি ব্যৱহাৰ কৰিব পাৰিম। নিমখ হালধিখিনি দিয়াৰ পিছত ভালদৰে হেতাখনে লৰাই লৈছোঁ যাতে গোটেইখিনি ভালকৈ মিহলি হৈ যায়, বা হাতেৰেও আপোনালোকে সানি ল'ব পাৰে। এতিয়া এইখিনি আমি ৰ'দত দি ল'ম। ডলাখনৰ ওপৰত মই এয়া বাটাৰ পেপাৰ এখনকৈ পাতি দিছোঁ, বা যিকোনো পলিথিন এখন বা কাগজ এখনৰ ওপৰত আপোনালোকে এনেকৈ মেলি দিব পাৰে। তেতিয়া নিমখ হালধিখিনি ডলাখনত লাগি নাযায়। বা আপোনালোকে ডাঙৰ থালতো আচাৰখিনি ৰ'দত দি ল'ব পাৰিব। বহুত বেছিকৈ শুকুৱাব নালাগে। টান ৰ'দ হ'লে এদিনৰ কাৰণে দিলেই হ'ব। যিহেতু আচাৰখিনি যদি আমি বহুত বেছি শুকুৱাই পেলাওঁ তেতিয়া আচাৰখিনি খাবলৈ অলপ টান টান হয়। ইয়াত যাতে অকণো পানী ভাৱ নাথাকে সেই কথাটো মন কৰিব, অলপমান শুকুৱাই ল'লেই হ'ব। যিহেতু ৰ'দটো টান আছিলে, মই এয়া কেইঘণ্টামানৰ পাছতে ৰ'দৰ পৰা লৈ আনিলোঁ। আৰু এতিয়া আচাৰৰ বাবে মছলাখিনি প্ৰস্তুত কৰি ল'ম। মছলাৰ ভিতৰত ইয়াত মই ব্যৱহাৰ কৰিছোঁ শুকান জলকীয়া, গোটা ধনিয়া, গোটা জিৰা, চফ আৰু আজৱাইন লৈছোঁ। গোটেইখিনি মই ডাঙৰ চামুচেৰে এচামুচৰ জোখত লৈছোঁ। যিহেতু মই আচাৰৰ পৰিমাণ কমকৈ বনাইছোঁ, আপোনালোকে যদি বেছিকৈ লৈছে মছলাৰ পৰিমাণো বঢ়াই ল'ব লাগিব। এতিয়া এটা শুকান বাতিত ৰ'দৰ পৰা আনি থোৱা এয়া নেমুৰ টুকুৰাখিনি লৈ লৈছোঁ। এয়া নেমুখিনি ভালদৰে শুকাই গৈছে, ইয়াত অকণো পানীৰ ভাৱ নাই। এতিয়া মই মছলাখিনি ভাজি ল'ম। তাৰ কাৰণে পেন এখন পাতি দিছোঁ আৰু কম জুইত মছলাখিনি কেইছেকেণ্ডমানৰ কাৰণে ভাজি ল'ব লাগিব। মছলা ভাজোঁতে এটা কথা মন কৰিব, বহুত বেছিকৈ ভাজি জ্বলাই নেপেলাব, তিতা হৈ যাব। সেইকাৰণে কম জুইতেই ভাজিব কেইছেকেণ্ডমানৰ কাৰণে। আচাৰখিনি জ্বলা হ'বৰ বাবে মই ইয়াত শুকান জলকীয়া ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ইচ্ছা কৰিলে কেঁচা জলকীয়াও ল'ব পাৰে। যদি কেঁচা জলকীয়া লয় তেতিয়া নেমুখিনি যেতিয়া ৰ'দত দিছিল তেতিয়াই জলকীয়াখিনিও কাটি ৰ'দত দি ল'ব। এয়া গোটেইখিনি কম জুইত মোৰ ভাজি লোৱা হৈ গ'ল। এতিয়া মছলাখিনি প্লেটখনলৈ উলিয়াই লৈছোঁ। অকণমান ঠাণ্ডা হোৱাৰ পাছতেই মিক্সিতে গুড়ি কৰি লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে খুন্দনাটো খুন্দি ল'ব পাৰে। আচাৰৰ মছলাখিনি বৰ বেছি মিহি কৰিব নালাগে, অলপমান খহটা হৈ থাকিলে ভাল হয়। এনেদৰে আচাৰৰ বাবে আপোনালোকে মছলা সৰহকৈ বনাই থৈ দিব পাৰে আৰু পিছত আচাৰ বনাওঁতে ব্যৱহাৰ কৰিব পাৰে। মই আপোনালোকক দেখুৱাবৰ বাবেহে এনেকৈ আকৌ এবাৰ দেখুৱাই দিছোঁ। এতিয়া পেনখনত মই জোখমতে মিঠাতেল দিলোঁ। তেল বহুত বেছিকৈও লোৱা নাই, যিহেতু আচাৰৰ পৰিমাণ কম। প্ৰায় চাহ খোৱা কাপৰ জোখেৰে একাপমান তেল লৈছোঁ আৰু তেলখিনি এতিয়া ধোঁৱা ওলালৈকে গৰম হ'বলৈ দিম। এয়া সৰিয়হৰ তেলখিনি ভালদৰে গৰম কৰি লোৱা হৈ গ'ল। দেখিছেই ধোঁৱা ওলাই গৈছে। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিলোঁ আৰু তেলখিনি ভালদৰে ঠাণ্ডা হ'বলৈ দিম। অকণমান কুহুমীয়া ধৰণৰ হৈ থাকোঁতে দিব পাৰিব বা একেবাৰে ঠাণ্ডা কৰাৰ পাছত ব্যৱহাৰ কৰিব। নিমখখিনি অকণমান কম হোৱা যেন দেখি মই আৰু অকণমান দি দিছোঁ। আপোনালোকেও চেক কৰি ল'ব। যিহেতু নেমু আচাৰ, অকণমান নিমখ আৰু জ্বলাৰ পৰিমাণটো বেছিকৈ দিলে ভাল লাগে খাবলৈ। আৰু মছলাখিনি ইয়াতে দি দিলোঁ। লগতে কালাৰৰ বাবে মই ইয়াত কাশ্মীৰী ৰেড চিলি পাউডাৰ ব্যৱহাৰ কৰিছোঁ, সৰু চামুচেৰে এচামুচ। এইটো অপশ্যনেল হয়, আপোনালোকে ইচ্ছা কৰিলে দিবও পাৰে বা নিদিবও পাৰে। এতিয়া গোটেইখিনি ভালদৰে মিহলাই ল'ম।
আচাৰখিনি বেছি দিনলৈ ভাল হৈ থাকিবৰ বাবে ইয়াত মই হোৱাইট ভিনেগাৰ ব্যৱহাৰ কৰিছোঁ ডাঙৰ চামুচেৰে 2-3 চামুচমানৰ জোখত আপোনালোকে যদি ভিনেগাৰ দিব নিবিচাৰে তেতিয়াহ'লে মিঠাতেলৰ পৰিমাণটো বেছিকৈ দিব যাতে আচাৰখিনি পুৰা তেলতে ডুব গৈ থাকে আৰু ঘনাই ৰ'দত দি থাকিব তেতিয়াও আচাৰখিনি বহু দিনলৈ ভাল হৈ থাকে এয়া মই গোটেইখিনি এবাৰ সানি ল'লোঁ আৰু এতিয়া তেলখিনি যেতিয়া সম্পূৰ্ণৰূপে ঠাণ্ডা হ'ল আচাৰখিনি ঢালি দিছোঁ আৰু ভালকৈ মিহলাই লৈছোঁ আচাৰখিনি জ্বলা হ'বৰ বাবে জলকীয়াৰ পৰিমাণ মই কমাই ব্যৱহাৰ কৰিছিলোঁ ইয়াতে ভোট জলকীয়াৰ তেল ব্যৱহাৰ কৰিম আপোনালোকেও যদি ভোট জলকীয়াৰ তেল দিম ভাবে তেতিয়াহ'লে জলকীয়াটো কমাই দিব আৰু এয়া দেখিছে ভোট জলকীয়া আগতে থৈ দিয়া আছিলে তেলত ইয়াৰে মই এচামুচমান দি দিছোঁ এনেদৰে ভোট জলকীয়া তেল অকণমান দি দিলে আচাৰৰ গোন্ধটো খুব ধুনীয়া হয় লগতে জ্বলাও হয় খাই ভাল লাগে এতিয়া গোটেইখিনি ভালকৈ মিহলাই লৈছোঁ আচাৰখিনি সম্পূৰ্ণৰূপে ঠাণ্ডা হ'বলৈ দিব তাৰপিছতে শুকান কাঁচৰ বৈয়াম এটাত ভৰাই ৰাখিব গৰমে গৰমে ভৰাই নিদিব যেতিয়া সম্পূৰ্ণকৈ ঠাণ্ডা হ'ব তেতিয়া আপোনালোকে বৈয়ামত ভৰাই ল'ব যিটো পাত্ৰত ৰাখিব চাব যাতে তাত অকণমানো পানী লাগি নাথাকে বটলটো ভালকৈ ধুই ৰ'দত শুকুৱাই ল'ব আচাৰখিনি মাজে মাজে ৰ'দত দি থাকিব আৰু যদি তেল কম হোৱা যেন পায় তেতিয়া পিছত আকৌ আপোনালোকে তেল ব্যৱহাৰ কৰিব পাৰে মাত্ৰ তেলখিনি ভালদৰে গৰম কৰিব আৰু ঠাণ্ডা হোৱাৰ পাছত ব্যৱহাৰ কৰিব এয়া মোৰ নেমু আচাৰখিনি বনাই লোৱা হৈ গ'ল দেখিছে একেবাৰে সহজ বনাবলৈ আৰু খাবলৈও খুবেই ভাল হয় এতিয়া যিহেতু নেমু যথেষ্ট পৰিমাণে পোৱা যায় লগতে বহুত পকিও যায় এনেদৰে আচাৰ বনাই আপোনালোকে থৈ দিব পাৰে আৰু বছৰ ধৰি খাই থাকিব পাৰে আশা কৰিছোঁ নেমু আচাৰ ৰেচিপিটো চাই ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক আপুনি পাই থাকিব আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ